এয়া ডিসকভারি অসম ডেকাচাং ডেকাচাং অনুষ্ঠানটিত আমি আমন্ত্রণ করো অসমৰ বিভিন্ন ক্ষেত্ৰৰ প্ৰতিভাশালী প্ৰভাৱশালী আৰু জনপ্ৰিয় ব্যক্তিসকলক আহক আজিৰ খণ্ডটি উপভোগ কৰো ডেকাচাংৰ আজিৰ বিশেষ অতিথি নৱগঠিত আঞ্চলিক ৰাজনৈতিক দল সংযুক্ত অসম হেনাৰ মাননীয় সভাপতি শ্ৰীযুত প্ৰণৱ প্ৰিয়াংকুশ দত্ত ডাঙৰীয়া ভাৰতৰ ভোটাৰসকল এনেই আমি বিভিন্ন ক্ষেত্ৰত ঐক্যৰ মাজত ঐক্য বুলি কৈ আহিছো কিন্তু অসমৰ ভোটাৰসকল বা ভাৰতীয় ভোটাৰে দেখক যে নিৰ্বাচনৰ সময়ত কিন্তু সংযুক্ত নহয় গতিকে আপোনালোকে সংযুক্ত কৰিব পাৰিবনে তেওঁলোকক ৰবি ধৰ্ম জাতিৰ দ্বাৰা তেওঁলোক সেই সময়ত ভাগ ভাগ হৈ যায় সেইখিনি হয় মানে ধৰি লওক নামটো কেনেকে দিয়া হৈছে ধৰি লওক ভোট বিভাজনটো ধৰি লওক হবই কাৰণ বিভিন্ন ৰাজনৈতিক দল আছে আমিতো এইটো কথাও নদী ক'ব নোৱাৰো যে আমি অসমত এটা নতুন ৰাজনৈতিক দল খুলিছো সংযুক্ত অসম সেনা নাম দি অসমৰ 2,48,00,000 মানুহে আমাকেই ভোট দিব বুলি আৰু দেশৰ যিটো সাধাৰণ নিৰ্বাচন আহি আছে এটা ফেব্ৰুৱাৰীত বুলি শুনিছো এইটো অফিচিয়েলটো ডিক্লেয়াৰ দিয়া নাই নিৰ্বাচন আয়োগে নৱেম্বৰত হয়তো প্ৰত্যেক ৰাজ্যৰ শুদ্ধ ভোটাৰ তালিকাখন প্ৰকাশ কৰিব যদি ফেব্ৰুৱাৰীটো হয় বা যদি আগৰ নিয়ম মতে যদি এপ্ৰিলতো যদি হয় আমি 1,00,000 নীতি আমি গ্ৰহণ কৰিম আমি 2 বা 3 জন আমি নিৰ্বাচনত মানে প্ৰতিদ্বন্দ্বিতাত আমাৰ দলৰ ফালৰ পৰা প্ৰাৰ্থী আমি আগবঢ়াম কওকচোন 2টা বা 3টা লোকসভা সমষ্টি এনেকুৱা হ'ব পাৰে ধৰি লওক এটা যোৰহাট লোকসভা সমষ্টি হ'ব পাৰে মই যিহেতু নিজেই যোৰহাটক জন্ম ঠাই ইয়াতে মোৰ মানে ভোটাধিকাৰ আছে যোৰহাট নগাঁও আৰু গুৱাহাটী আৰু লখিমপুৰ এই দুটা অল্টাৰনেট ধৰি লওক এটা আমি গুৱাহাটীও আমি কৰিব পাৰোঁ বা আমি লখিমপুৰ কৰিব পাৰোঁ শ্বিলঙীয়া মানে যিটো সংজ্ঞা যিটো সংজ্ঞাত বা অসমীয়া যিটো সংজ্ঞা যিটো কথা ধৰি লওক এটা দুখৰ আৱৰ্তৰ মাজত আছে সেই কথাখিনি আমি একধৰণে আমি মুকলি কৰিম আমাৰ এই দলৰ মাজেদি আমাৰ নিজৰ এটা এজেণ্ডা আছে ঋণ লৈ পেলাই যিবিলাক কাম বিজেপিয়ে কৰিছে বা আগতে আমি কংগ্ৰেছৰ বিভিন্ন আঁচনি দিয়ে ধৰি তেওঁলোকে ঋণ লৈ পেলাই আঁচনি মানে ধাৰ লৈ পেলাই আঁচনি দিয়ে যিটো এটা এতিয়া এটা মহা মানে এটা পৰিমাণৰ সৃষ্টি ধাৰ লৈ আঁচনিটো ভাৰতীয় বিশেষ এটা ব্যৱস্থাই ৰিজাৰ্ভ বেংকে হওক বা এটা বিশেষ ব্যৱস্থাই কৈ দিয়ে যে ইমানখিনি কৰিলে আপোনালোকক ইমানলৈকে ঋণ দিম তাৰ ভিতৰতে কিন্তু বিজেপি ঋণ লৈ আছে তাৰ ভিতৰতে লৈছে কিন্তু মানে তাত এটা দিশ মানে বিজেপিয়ে এটা ক্ষেত্ৰত মই ঋণ লোৱাটো মই ভুল হৈছে বুলি মই নকওঁ এটা ক্ষেত্ৰত মই ভুল কৰিছে বুলি ভাবোঁ বৰ্তমানৰ বিজেপি চৰকাৰখনে মানে ঋণ কেতিয়া লয় মানে বৃহৎ পৰিমাণৰ যেতিয়া সেই ৰাজ্যখনৰ বা দেশখনৰ জনবুৰী আয়টো যদি তাৰমানে ভাল হয় শেহতীয়াকে অসমত জিডিপি হাৰ আগতকে ভাল কিন্তু উন্নত আগতকে ভাল হলেও তাৰমানে অত্যাধিক পৰিমাণৰ ঋণে তাৰমানে ধৰি লওক এটা এতিয়াতে নহলেও ধৰি লওক এটা সময়ত গৈ পেলাই ধৰি লওক এটা মহা পৰিমাণৰ কিন্তু সৃষ্টি কৰাৰো সম্ভাৱনা নথকা নহয় কিন্তু জনকল্যাণকামী ৰাষ্ট্ৰখনকতো ধৰি লওক দুখীয়া মানুহ বা যিসকল একেবাৰে ধৰি লওক খুটি খাব নোৱাৰে যিসকল একেবাৰে অক্ষম সেইসকলক ধৰি লওকতো আপুনি জনকল্যাণমূলক আঁচনিটো দিবই লাগিব এইটো প্ৰত্যেক দেশৰ নিয়ম এইটো মই ভাল কথা বুলি ভাবোঁ আম আদমি পাৰ্টীয়ে মানে ভগৱান মানৰ নেতৃত্বত যিখন আম আদমি পাৰ্টীৰ চৰকাৰ হ'ল সেই উদ্যাপে তাৰ আগতে তাত কংগ্ৰেছ চৰকাৰ আছিলে কংগ্ৰেছ চৰকাৰে তাত 3,00,000 কোটিমান টকাৰ তাত ঋণ আছিলে এতিয়া সেইখিনি ধৰি লওক মৰাত মানে বহুত বেনেজালিৰ সৃষ্টি হৈছে যিটো কথাৰ কাৰণে ধৰি লওক তাত চৰকাৰী চাকৰি অলপ সময়মতে দৰমহা দিব পৰা নাই আম আদমি পাৰ্টীয়ে কিন্তু সুস্থিৰভাৱে পাঞ্জাৱত চৰকাৰ চলাইছে বুলি ক'ব নোৱাৰে এনেকৈ ৰাজপথলৈ মানুহ নাই আনকি আম আদমি পাৰ্টীৰ বিষয়ববীয়া মাৰ ধৰ কৰাৰ বাতৰিও আমি সামাজিক মাধ্যমত আমি দেখি ধৰি লওক আশংকা প্ৰকাশ কৰিছে এই ক্ষেত্ৰত আমিও ধৰি লওক ভৱিষ্যতে তেনেকৈ যদি চৰকাৰ গঠন যদি কাৰোবাৰ লগত মিলিয়ে হওক কোৱালিচন চৰকাৰে হওক বা তেনেকৈ যিহেতু কোৱালিচন অসমীয়া মানুহে যথেষ্ট আবেগিক হৈ গণ পৰিষদক ভোট দিছিলে দুবাৰ সম্ভৱ দুবাৰ নেকি প্ৰফুল্ল মহন্ত ৰাজত্ব কৰিলে তাৰপিছত আপোনাৰ অসমত আবেগৰ ৰাজনীতি বৃদ্ধি পালে এই বৃদ্ধি পোৱাৰ পাছত এতিয়া আবেগৰ ৰাজনীতিত আমি বৰ বিশ্বাস নকৰোঁ গতিকে আপোনাৰ দল আবেগৰ ৰাজনীতি নে যুক্তিবাদী ৰাজনীতিত বিশ্বাসী আপুনি ঠিকেই কৈছে এতিয়াতো আবেগৰ ৰাজনীতিটো নচলে এতিয়া মানে বাস্তৱমুখী হ'ব লাগিব আমি যিবিলাক ধৰি লওক কথা কওঁ আমি যেনেকৈ ধৰি লওক আপোনাক কৈছোঁ যে আমাৰ মূল এই দলটো গঠন কৰাৰ গোটেই কথাটোৱেই হ'ল খিলঞ্জীয়া মানুহৰ অধিকাৰৰ প্ৰসংগ আমি টানি আনিম আপোনালোকৰ দলে এটি থিম ছং আমাক দিছে আহকচোন গানটোত কি আছে শুনো অসম দেশত উঠিছে জাগি জয়ৰ ধৰি গীত আছে বাজি ৰঙা পতাকা উৰুৱাই উৰুৱাই সকলো জয়ৰ ধৰি গীত
আছে বাজি রঙা পতাকা উড়ুয়াই উড়ুয়াই সকলো রাইজ উলাইছে আজি আজিৰ অনুষ্ঠানটি উপভোগ কৰাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ আমাৰ অনুষ্ঠানটি লাইক কমেণ্ট আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ নমস্কাৰ আপোনাৰ দিনটো শুভ হওক